গুৱাহাটীৰ হেদাৰপুৰত বৃহৎ অট্টালিকা নিৰ্মাণ কৰি জিএমডিএ জিএমচিৰ ৰুখত পৰিছে মজিবুৰ ৰহমান অট্টালিকা নিৰ্মাণ কাৰ্য বন্ধ কৰাৰ বাবে জিএমডিএৰ জাননী পোৱাৰ পিছতো নীতি নিয়ম উলংঘা কৰি মহানগৰীত খাজি উলিয়াইছে বৃহৎ অট্টালিকা নিজকে সাংবাদিক বুলি পৰিচয় দি চলাই আহিছে কলা ব্যৱহাৰৰ লগতে কুকাৰ্য চাওক আমাৰ অন্য এক প্ৰতিবেদন গুৱাহাটীৰ হেদাৰপুৰত অবৈধ অট্টালিকা নিৰ্মাণ অবৈধভাৱে অট্টালিকা সাজিছে মনোৱৰা বেগম আৰু মজিবুৰ ৰহমানে জিএমডিএ জিএমচিৰ নিৰ্দেশকো অংকুশ প্ৰদান প্ৰথমে মন কৰক এই পত্ৰখনলৈ জিএমডিৰ মুখ্য কাৰ্যবাহী বিষয়া কনচাৰ জে হিলালীয়ে 4 ছেপ্টেম্বৰ 2021ত মজিবুৰ ৰহমানলৈ প্ৰেৰণ কৰিছিল এই পত্ৰখন অবৈধ অট্টালিকা নিৰ্মাণ কাৰ্য বন্ধ কৰিবলৈ দিয়া হৈছিল অট্টালিকাৰ স্বত্বাধিকাৰী মনোৱৰা বেগম আৰু মজিবুৰ ৰহমানলৈ পিছে কেৰেপ নকৰে বিভাগৰ নিৰ্দেশকো জিএমডিএ জিএমচিৰ অনুমতি অবিহনে বিল্ডিঙৰ নিৰ্মাণ কাৰ্য চলাই গৈছে এইগৰাকী মজিবুৰ ৰহমানে অসম লাইভ 24ৰ সাংবাদিকৰ ওচৰত বিল্ডিং নিৰ্মাণ কাৰ্যৰ নিয়ম উলংঘাৰ অকপটে স্বীকাৰোক্তি মজিবুৰ ৰহমানৰ মই জি এম ডিৰ পৰা জি এম চিৰ পৰা জি প্লাছ টু কনষ্ট্ৰাকশ্যন পাইছোঁ আৰু বাকী অলপমানে মোৰ ডেভিয়েশ্যন হৈছে তাৰ কাৰণে মই ৰেগুলাৰৰ কাৰণে এপ্লাই কৰা হৈ গৈছে অঁ কিছু ডেভিয়েশ্যন হৈছে যেনেকৈ ধৰি লওক এতিয়া আমাৰ হেদাৰপুৰত বহুত মানুহৰ মানে মোৰ যিটো অৰিজিনেল ঘৰ আছে হেদাৰপুৰত তাতে মোৰ ঘৰত লাগি থকা মানুহৰ একেলগে ঘৰ বনাইছে মোৰ যিটো ৱাল মোৰ ৱালৰ পৰা চিৰি বনাইছে মইতো কমপ্লেইন দিয়া নাই যিহেতু আমাৰ তাতে মাটি কম কম মাটি চবেই মিলিজুলি আছে এতিয়া ইয়াতে মই ধৰি লওক এতিয়া মোৰ মাটিটো টোটেল বহল হৈছে 24 ফুট পিছে প্ৰশ্ন হয় এতিয়া কাক কেনেকৈ মেনেজ কৰি নিৰ্মাণ কৰিছে এই অবৈধ অট্টালিকা অবৈধ নিৰ্মাণ সম্পৰ্কে জি এম ডি এৰ মুখ্য কাৰ্যবাহী বিষয়াগৰাকীক প্ৰশ্ন কৰাত অবৈধ নিৰ্মাণ কাৰ্যৰ বিৰুদ্ধে বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰো মন্তব্য প্ৰদান কৰে বিষয়া কনচাৰ জে হিলালীয়ে তো আমি ইলিগেলি কনষ্ট্ৰাকশ্যন কৰাৰ আগত আমি যদি মানে একটু ৰখাই ইমিডিয়েটলি নিদিওঁ তাৰপিছত যদি আমি কাগজ পত্ৰ নিবিচাৰোঁ তেতিয়াহ'লেতো কামখিনি চলিয়ে থাকিব কৰি থাকিব ষ্টপ কনষ্ট্ৰাকশ্যন নটিচ হ'ল আমাৰ ফাৰ্ষ্ট নটিচ এইটো যোনটো আছে এইটো মই যোনখিনি কৰিব লগা আছে মই কৰিম মই খবৰ এটা ল'ম ঠিক আছে মোৰ মনত পিছে প্ৰশ্ন হয় এতিয়া কাক কেনেকৈ মেনেজ কৰি সাজিছে অবৈধ অট্টালিকা ইতিমধ্যে অট্টালিকাৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিছে হেদাৰপুৰৰ এগৰাকী মজিবুৰ ৰহমানে কোনে মজিবুৰ ৰহমান এগৰাকী মজিবুৰ ৰহমান ওৰফে ডিপুলৰ আছে এক সুকীয়া পৰিচয় এটাৰ পাছত আন এটা অসামাজিক কাৰ্যৰে জড়িত কলা ব্যৱসায়িক সম্ৰাট এগৰাকী ডিপুল ডিপুল জড়িত নথি পত্ৰৰ জালিয়াতিৰ অভিযোগত অভিযোগ নিযুক্তি প্ৰদানৰ নামতো ধন সংগ্ৰহৰ চুপাৰী চিণ্ডিকেটৰে জড়িত ডিপুল ৰব এতিয়াও শেষ হোৱা নাই ডিপুলৰ পৰিচয় তালিকা তেওঁ এজন সাংবাদিকো আচলতে স্বয়ম্ভূ সাংবাদিক নিজকে সংবাদ কৰ্মী বুলি পৰিচয় দিয়ে বহুতকে এগৰাকী মজিবুৰ ৰহমান ওৰফে ডিপুলে এ এছ 01BZ2786 নম্বৰৰ বাহনখন নিজৰ নামত পঞ্জীয়ন নহয় যদিও প্ৰেছ লিখি চলাই আহিছে অবৈধ কাৰ্যকলাপ মুঠতে ডিপুলৰ বিষয়ে কৈ শেষ কৰিব নোৱাৰা এক দীঘলীয়া কলা অধ্যায়ৰ নায়ক তেওঁ পৰৱৰ্তী সময়ত এই অনিয়মৰ সম্পৰ্কে অসম লাইভ 24ৰে অধিক তথ্যৰে ফাদিল কৰিব ইটোৰ পাছত সিটো প্ৰতিবেদন ব্যুৰ' ৰিপৰ্ট অসম লাইভ 24